Hey guys, welcome back to my YouTube channel, Priyanka Maina Fukon. Gotike akha koru sokolu bhale ase mur khobor tu bhale baro gotike video tu sai jabori ei phale ami adi aru moi ahisu town ole mane kam eta asile parcel eta pothiyabole asile to bhabilu pothi thoa honge to he office ole ahisilu aru tate di ahilu mane dibole ahilu aru courier office ole ahisilu town ote ase barpathar town ote तो साइड अ कॉक वीडियो तो है कॉल लगे अरे फला साक्षण फूल आने लो मैंने मार लोगों तक को लोग उलाइ गए सिलो टार पर आ ही मैं लिया रो फुल बुर मां धुनिया लगी से ना साउथ सुन की धुनिया धुनिया आरो मने एकदम कलर के टाव बहुत धुनिया आसले मने भल लगे मने वो कलर और फुल बुर इनो भल लगे जी फुल होलो बारो किंतु एक बुर वालो बेसी कलरिंग होले बेसी भल लगे ना हो जानो तो है निलो बेसी होना ना है कल तीन टा एको टाब मने होना आसले आगोरे बहुत दिनों टा नेट हुसलो किंतु मने फुल होना ना सिलो अरे इसले एक डांगोर गमला टा निलो আৰু এইফালে আনিলোঁ গ্লাছৰ ছেট এটা মানে গ্লাছ আছে বাৰু বহুত আছে তো আৰু এইটো লৈ আহিলোঁ মানে অকণমান সৰু সৰু আছিলে গ্লাছকেইটা মানে এইকেইটা ধুবৰ কাৰণে ভাল হয় আৰু জোখৰ হয় সো হেল্ল' গাইজ এতিয়া মই আপোনালোকক এনেকুৱা এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম য'ত আপোনালোকে গেম খেলি খেলি ভাগৰি যাব কিন্তু ইয়াত গেম কেতিয়াও শেষ নহয় গতিকে এপছটোৰ নাম হৈছে উইনজো আৰু ইয়াত আছে ক্ৰিকেট লুডু ফ্ৰী চেল স্নেক ৰাছ এনেকুৱা এশটাতকৈও অধিক গেম যেনেকুৱা স্কিল তেনেকুৱা গেম গেম খেলা বা জিকা কেছ ৰিৱাৰ্ডসমূহ আপোনালোকে ডাইৰেক্ট উইথড্ৰ কৰিব পাৰিব পে'টিএম ইউ পি আই বা বেংক একাউণ্টৰ জৰিয়তে কেৱল গেমিঙে নহয় ইয়াত শ্বপিঙো কৰিব পাৰিব আপোনালোকে উইনজো ষ্ট'ৰত এছফল্ট মাইনক্ৰাফ্ট ফ্ৰী ফায়াৰৰ কাৰেঞ্চিছসমূহ আপোনালোকে ইয়াত কম দামতে পাব লগতে ডমিনোজ মিণ্ট্ৰা হটষ্টাৰ গানা এনেকুৱা ডাঙৰ ডাঙৰ ব্ৰেণ্ডৰো ডিছকাউণ্ট কুপন পাব আৰু ইমানেই নহয় উইনজো স্পিনাৰ ডেইলি ঘূৰালে আপোনালোকে লাভ কৰিব ৰিৱাৰ্ডছ আৰু তাৰ লগতে দহ দিনৰ ভিতৰত জিকিব পাৰিব বাইক স্মাৰ্টফোন আৰু উইকলি জেকপট 25 লাখ টকালৈকে তেতিয়াহ'লে উইনজত ইমানেই বস্তু আছে কিনো কম ডেছক্ৰিপশ্যনত লিংক দিয়া আছে গতিকে গেম খেলক আৰু এক্সপিৰিয়েঞ্চ কৰক আৰু এইফালে আনিলোঁ আঙুৰ মানে কিনি আঙুৰ আনিলোঁ বহুদিন খোৱাও নাই তাৰপিছত ধোৱা নাই দেই এনেকৈ দেখাই দিছোঁ আগত ভিডিঅ'টো কৰিয়ে লৈছোঁ তাৰপিছতে ধুই পেলাই খাব লাগিব ভাল লাগে আঙুৰ খাই ন তো ভাবিলোঁ এইফালে ফুলকেইজোপা ৰুই লওঁ মানে নহ'লে থাকিলে থাকি যাব মৰি যাব নহ'লে ন তো সেইটো কাৰণে টাবকেইটা আনি পেলাই মাটি চাটি ভৰাই আৰু ধুনীয়াকৈ ৰুই দিছোঁ আৰু এটা কথা দেই এই ফুলবোৰৰ নামবোৰ কি আপোনালোকে প্লিজ মোক জনাই দিব দেই যোনে যোনে জানে মই মানে একেবাৰে নাজানো ফুলৰ নাম একেবাৰে নাজানো তো চাওঁতে চাওঁতে সন্ধিয়াই হ'ল সন্ধিয়াৰ চাহকাপ মানে বনাইছোঁ আৰু খাব লাগিব সন্ধিয়া সদায় আমি গাখীৰ চাহে খাওঁ বাৰু আৰু সন্ধিয়াৰ চাহকাপ মানে অকণমান ভাল হ'ব লাগে নহয় জানো গতিকে ভাল লাগে খাই ন ভাবিছে চাগে অকল তিনিটা কাপহে উলিয়াইছোঁ তিনিটা কাপ মানে অকল মা ভাইটি আৰু ময়ে খাম চাহ মানে আদি এইটো চাহ বোলোটো নাখায় আৰু সি নাইও বাৰু বৰ্তমান আহিব হোৱা নাই ন তাৰ আৰু দেউতাও আহি পোৱাহি নাইতো সেইটো কাৰণে আমিয়ে খাই লওঁ চাহ খোৱাৰ পাছতেই মানে মই এফালে ভাতটো পাতিবলৈ লৈছোঁ আৰু এতিয়া দাইলটো পাতি লৈছোঁ আৰু ভাবিলোঁ পলু কেইটামান আছিলে তো ভাবিলোঁ সেই পলুকে বনাওঁ পলু আৰু লেটা দুটাই আছে বাৰু তো ভাবিলোঁ সেইখনকে বনাওঁ আজি ঠিক আছে চাই থাকক দেই আৰু এয়া দালি আছিলেই মানে দিনৰে দালি আছিলে তো টেঙা দিয়া একদম ঔটেঙা দিয়া দালি আৰু জিলিমিলি শাক দিছিলে লগতে বহুত ভাল লাগিছিলে খাই আৰু এইফালে মাংস দি পঠিয়াইছিলে মাংস মানে ব্ৰইলাৰ মাংস মানে লিভাৰ আৰু আমঠুটো আছে অকল তো মানে ভাল লাগে খাই বহুত বেছি ভাল লাগে টেষ্টিকৈ বনাই মানে দোকানত বনাইছিলে তো তাৰ পৰাই দি পঠাইছিলে সেয়াও আছে আৰু এইফালে মোৰ পলু ৰেডি হৈ গ'ল একদম খাব লাগে আৰু এতিয়া ঠিক আছে তেতিয়াহ'লে আমি সকলোৱে খাই লওঁ অঁ এইখিনিতে আপোনালোকক এই বস্তুটো দেখাবলৈ আছিলে মানে ছেটটো এইটো নতুনকৈ আনিলোঁ আকৌ সেইদিনা টাউনলৈ গৈছিলোঁ যে তাৰ পৰাই আনিছিলোঁ কিন্তু দেখাবলৈ মানে থাকি গ'ল তো ভাবিলোঁ আজি দেখাই দিওঁ কেনেকুৱা লাগিছে জনাব দেই মানে বহুত বেছি ধুনীয়া হয় আৰু একদম ষ্ট্ৰং মানে একদম হেভি হয় মানে এইটো ভাল হয় আৰু ফুলিযোৰো সৰু হয় তো জনাব কেনেকুৱা লাগিছে আপোনালোকৰ ঠিক আছে
সো হে গাইজ, কি খবর সকলোরে? আশা করো সকলো ভালে আছে, মোটো একদম মজা। তো ভাবিলো আজি এটা ডেইলি ব্লগ স্টার্ট করো, কারণ ডেইলি ব্লগ দিয়া নাই আর বহুতে সুধি আছে মই ব্লগ কেতিয়া দিম কি কথা। তো হে লাস্ট ভ্যালেন্টাইন্স ডে ব্লগ দিয়াই আর তারপিছত তো দিয়া হওয়াই নাই। তো ভাবিলো আজি স্টার্ট করে দিও, কি দেখাব পারো কি নোৱাৰো নাজানো আর, কিন্তু ভিডিওটো চাই যাব শেষরলকে। ঠিক আছে, এণ্ড চ' ফাইনেলি মোৰ নেক্সট জিপা ফুল আছিলে মানে ডালিয়া, মই আগৰ ব্লগত কৈছিলোঁ। চ' সেইপাহ ফুলিলে, দেখিছেনে কালাৰটো ইমান ধুনীয়া লাগিছে। আগৰ পৰা ৰেড কালাৰ আছিলে আৰু এইপাহ একদম মানে কি ক'ম, পা পাৰ্পলেই হ'ব ন চাগে, নবা ডাৰ্ক পিংক কিবা এটা হয় আৰু। চ' বহুত বেছি ধুনীয়া লাগিছে, গোটেইপাহ ফুলা নাই এতিয়ালৈকে, আৰু ডাঙৰ হ'ব। আৰু এইফালে আৰু এটা কলি পেলাইছে, ধুনীয়া লাগিছে ন। এইফালে আৰু এপাহ ফুলিছে দেখিছেনে, মানে পাহিকেইটা মেল খাইছে আৰু অলপ। তো আৰু দুদিনমানৰ পিছত চাগে ভালদৰে ফুলিব। আৰু এইজোপা বাটাৰফ্লাইজ নে কি কয়, ধুনীয়া লাগিছে, ইমান ধুনীয়াকৈ ফুলি আছে চাওকচোন। আৰু কালাৰকেইটা মানে বহুত বেছি ধুনীয়া, কালাৰ কম্বিনেশ্যনকেইটা চাওক না, ফুল আৰু পাতৰ। একেবাৰে গা চা ধুই আজৰি আৰু ধূপডাল জ্বলাই ল'লোঁ। সদায় গা ধুই আহি ধূপ এডাল জ্বলাওঁহি, মানে ভাবিলোঁ আজি দেখাই দিওঁ আপোনালোকক। সদায়তো এনেকৈ মোবাইল লৈ লৈ আৰু ধূপ জ্বলাব নোৱাৰি ন, তো ভাবিলোঁ আজি দেখাই দিওঁ। মানে সেইটোতো মোৰ ডেইলি কাম হয়, সদায় কৰোঁ গা ধুই, মানে যিমানেই লাগিলে দেৰিকৈ মই গা নুধো কিয় ধূপ এডাল জ্বলাওঁহি গা ধুই আহি পেলাই। তো সেয়াই আৰু, ভাত চাত খাই লওঁগৈ এতিয়া। ঠিক আছে, এইকেইজোপা কালি অনা ফুলকেইজোপা অকণমান ৰ'দত দি দিছোঁ, ৰ'দো পাব লাগে মাজে মাজে নহয় জানো। আৰু এইফালে খাবলৈ লৈছোঁ ভাত আৰু দালি আছে এইটো। তাৰপিছত এইফালে পলু কালি যে ভাজিছিলোঁ সেয়া আছিলে। তাৰপিছত এইফালে নিমখ লৈছোঁ অকণমান আৰু আচাৰ লৈছোঁ। এইফালে মাংস মাংস মানে ব্ৰইলাৰ মাংস অকণমান আছিলে কালিৰে, তো সেয়াই খাইছোঁ। চেমিয়া একদম পাতি দিছে ধুনীয়াকৈ, তাক পাউডাৰ দিবৰ কাৰণে নিছেনে, তাক গা ধুৱালে অকণমান খং উঠে আৰু, কিন্তু পাতি দিয়া বাৰু ধুনীয়াকৈ ধুৱাবলৈ বাৰু উৎপাত নকৰে ইমান, মই মানে অকলেই তাক ধুৱাব পাৰোঁ। এইফালে দোকানৰ পৰা আনিলোগৈ ৰুটি আৰু ভাজি, ভাজি মানে মাংস ভাজি বাৰু,
খাই লওঁ দুপৰীয়া, আজি ভাত নাখাওঁ, এনেকৈ ৰুটিয়ে খাওঁ আৰু মা আৰু মই অকল। চ' হেল্ল' গাইজ, এইখিনিতে মই আপোনালোকক মোৰ মৰমৰ বা এজনীৰ লগত আপোনালোকক চিনাকি কৰাই দিবলৈ ওলাইছোঁ। বাহঁত কিন্তু ইয়াৰ নহয়, বাহঁত একেবাৰে থাকেই মানে নিউজিলেণ্ডৰ বাসিন্দা তেওঁলোক বৰ্তমান, কিন্তু বা অসমৰে হয়। ক'ৰ কি কথা আপোনালোকে জানিব বাৰু, কিন্তু মই আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ বাৰ মানে গোটেই ফেমিলিটোৰ লগত, ঠিক আছে। চ' আৰু ভাবিলোঁ অকণমান আপোনালোকক নিউজিলেণ্ডৰ পৰিৱেশটো মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাওঁ, গতিকে ভিডিঅ'টো শেষৰলৈকে চাই যাব দেই। প্ৰিয়ংকা মাইনা ফুকনৰ সকলো ভিউৱাৰ্ছক মোৰ ফালৰ পৰা নমস্কাৰ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। মোৰ নাম হ'ল এলি আৰু মই থাকোঁ নিউজিলেণ্ডৰ অকলেণ্ড নামৰ চিটি এখনত। মোৰ অৰিজিনেল ঘৰ হ'ল নলবাৰী জিলাৰ টিহুত, মানে মোৰ মাহঁতৰ ঘৰ হ'ল টিহুত, আৰু মই বিয়া হৈছোঁ উত্তৰাখণ্ডৰ ডেৰাডুনত, বহুত দূৰত বিয়া হৈছোঁ একচুৱেলি। আৰু মই ইয়াতে নিউজিলেণ্ডত থকা কিছু বছৰ হ'ল, আজি 4-5 বছৰ মানেই হ'ল। বিয়াৰ পিছত ইয়াতে মুভ কৰিছোঁ কাৰণ হাজবেণ্ডৰ চাকৰি ইয়াতে আছিলে। চ' সেয়া মোৰ পৰিয়ালত মই, মোৰ হাজবেণ্ড আৰু আমাৰ কণমানি কেঁচুৱা এটা আছে। আমাৰ বেবি জন্মিছে ডিচেম্বৰৰ 4 তাৰিখে যোৱা বছৰ, চ' তাৰ 2.5 মাহ হ'ল এতিয়া। সেয়াই আমাৰ সৰু পৰিয়াল। আৰু এতিয়া বৰ্তমান মই চাকৰি কৰি আছো নিউজিলেণ্ড গভৰ্ণমেণ্টৰ আণ্ডাৰত ফিজিঅ'থেৰাপি এছিষ্টেণ্ট হিচাপে, আৰু হাজবেণ্ডে ইয়াতে ৰিটেলত মেনেজাৰ হিচাপে চাকৰি কৰি আছে। চ' প্ৰিয়ংকা আৰু মই যদিও ব্লাড ৰিলেটেড নহয়, কিন্তু আমাৰ মাজত এটা বহুত ভাল বণ্ডিং আছে। তাইক মই নিজৰ ভণ্টি হিচাপেই মৰম কৰোঁ। তাইৰ অন্তৰখন মানে বহুতেই সৰল হয়, বহুত সহজ সৰল ছোৱালী হয় তাই। আৰু ইনফেক্ট সি জানেনে, ইণ্টাৰেষ্টিং কথা, তাই কিউট হয় বহুত। সেইকাৰণে চাগে মোৰ বেবীয়ে, ইমান সৰু কেঁচুৱাটোৱে, তাইৰ মানে সেই ৰিলছবোৰ চাই পিনে হাঁহে। চ' বহুত ভাল লাগে। সি কি বুজি পায় আই ডণ্ট ন', মানে কিবা ৰিডিমটো চাগে, তাইৰ ছিলেকশ্যন অফ ছংছবিলাকো ভাল, সেই ৰিডিমবিলাক চাগে মোৰ বেবীয়ে বুজি পাই পিনে হাঁহে নে কি। এক্সটাৰ্নেলি যিমান মানে তাই ধুনীয়া, সিমান তাইৰ অন্তৰখনো সিমানেই মানে। হেল্ল' বেবী, হাই প্ৰিয়ংকা, মই ভিউৱাৰ্ছবিলাকক স্মাইল কৰি দিয়া, স্মাইল কৰি দিয়া। আজি পুৰা মুডত আছে মানে ই। অ'কে বাই। চ' প্ৰিয়ংকা, তুমিতো জানাই আজিকালি মই আগৰ দৰে ইমান ঘূৰা ফুৰা কৰিব নোৱাৰোঁ, বেবীৰ লগতে ব্যস্ত। কিন্তু আজি মোৰ একচুৱেলি অকণমান বেংকৰ কাম আছিলে, চ' মই ওলাই আহিছোঁ। আৰু মই বোলো তোমাৰ ভিউৱাৰ্ছক অকণমান নিউজিলেণ্ডৰ গ্লিমছ এটা দেখাই দিওঁ। চ' এই মাৰ্কেটখনৰ নাম হ'ল টাকাপোনা মাৰ্কেট, আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়। আৰু চোৱা, এনেকৈ মানে বহা এৰেঞ্জমেণ্ট থাকিবই বজাৰত। জেনেৰেলি নিউজিলেণ্ডৰ মানে জাগাবিলাক প্ৰায় এনেকুৱাই। চ' এয়া মানে ছিটিং এৰেঞ্জমেণ্টটো থাকিবই, আৰু কিমান ক্লিন চোৱা চব। আৰু এইটো আৰু বহুতে চাগে জানেই, নিউজিলেণ্ডখনৰ চাৰিওপিনে সাগৰ। চ' এয়াও মানে সাগৰৰ পাৰতে এই মাৰ্কেটখন। আৰু পপুলেশ্যন মানে জনসংখ্যা কমেই, মানে কম্পেয়াৰ কৰিলে বেলেগ দেশৰ তুলনাত। আৰু এয়া আজি বাৰু অকণমান মানুহ দেখি চাই চাগে, কাৰণ আজি উইকেণ্ড হয়, ছেটাৰডে চানডে মানে ইয়াতে মানুহবিলাকে ওলাই যাবই অকণমান ফুৰিব চৰিবৰ কাৰণে। চ' নিউজিলেণ্ডখন প্ৰাকৃতিক সৌন্দৰ্যৰ কাৰণে একচুৱেলি বিখ্যাত হয়। চ' এয়া গছ গছনি, পানী এইবোৰ দেখি পায়। চ' বজাৰৰ মাজে মাজেও এনেকৈ গছ দেখিবা, প্ৰায় দেখিবা বহুত জেগাতে। আৰু আমাৰ অসমত যেনেকৈ মানে বাহিৰৰ পৰা মানুহ আহিলে অসমত, অসমখন বহুত গ্ৰীণ বুলি কয় একচুৱেলি, হয়ো। চ' মানে বাকী কিছুমান ৰাজ্যৰ তুলনাততো আমাৰ অসমখন বহুত মানে সেউজীয়া গছ গছনিৰে ভৰ্তি। চ' এয়া নিউজিলেণ্ডখনো প্ৰায় তেনেকুৱাই। চ' এয়াই আছিলে আমাৰ ঘৰৰ কাষৰ বজাৰ, আৰু ইয়াতেই প্ৰায় আমি বজাৰ কৰিব আহোঁ। আশা কৰোঁ আপোনালোকে চাই পিনে ভাল পালে। আজিৰ কাৰণে আমি এতিয়া যাব লাগে ঘৰত। চ' আকৌ ভৱিষ্যতে কেতিয়াবা লগ পাম চাগে, ঠিক আছে। থেংক ইউ ফৰ ৱাচিং। চ' থেংক ইউ ছ' মাছ বা, ইমান ধুনীয়াকৈ তুমি তোমাৰ চিনাকিটো দিলা আৰু মোৰ বিষয়ে বুলিও ইমান বেছি মৰম পঠালা, ত' তাৰ কাৰণে বহুত বেছি থেংক ইউ। আৰু সদায় এনেদৰেই থাকিবা, ত' আৰু সকলোৱে জনাব যে আপোনালোকৰ লগ পাই কেনেকুৱা লাগিলে, ঠিক আছে, জনাব। আৰু এটা ইণ্টাৰেষ্টিং কথা কি জানেনে, বায়ো ধুনীয়া ধুনীয়া ব্লগ কৰে, গতিকে আপোনালোকে বাৰ চেনেলটো এবাৰ চাব দেই। মই বাৰু ডেছক্ৰিপশ্যনত লিংকটো দি দিম বাৰ চেনেলৰ, ঠিক আছে, গতিকে তাত চাব। আৰু অকণমানি মাইনাটোকো মৰম দিব বহুত, ঠিক আছে, ত' তাকো সদায় চাই থাকিব পাৰিব, ঠিক আছে। তেতিয়াহ'লে থেংক ইউ ছ' মাছ।